নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জানাইছোঁ অল টিপ্স 2.0 এমজি ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই পেন আই বি ইনজেকশ্যনৰ বিষয়ে আলোচনা কৰিম। এই পেন আই বি ইনজেকশ্যনটো কি কি কামত ব্যৱহাৰ কৰা হয়, কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ আৰু এই ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি বেনিফিটছ হ'ব, এই পেন আই বি ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি অসুবিধা হ'ব পাৰে, আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, পেন আই ভি ইনজেকশ্যনটোৰ মূল্য হ'ল 49.95 টকা, আৰু এই ইনজেকশ্যনটো এলকেম লেবৰেটৰীছে মেনুফেকচাৰ কৰিছে। বন্ধুসকল, ইয়াত থকা কণ্টেণ্টসমূহ হ'ল, ইয়াতে পেণ্টোপ্ৰাজল ছডিয়াম আই পি আছে 40 mg। বন্ধুসকল, এই ইনজেকশ্যনটো আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, পেণ্টোপ্ৰাজল ইনজেকশ্যনটো যিসকল লোকৰ পেটত অতিৰিক্ত গেছ হয়, গেছ হোৱাৰ ফলত পেটৰ বিষ হয়, বমি বমি ভাৱ হয়, বমি হয়, এনেকুৱা কণ্ডিশ্যনত এই পেন আই ভি ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, পেণ্টোপ্ৰাজল ইনজেকশ্যনটোৰ ৰিজাল্ট অতিকৈ বেছি, ইয়াৰ যিকোনো ধৰণৰ গেছৰ সমস্যা ঠিক কৰাত 100% কাম কৰে। বন্ধুসকল, এই ইনজেকশ্যনটো যদি কোনো ব্যক্তিৰ পেপটিক আলচাৰ হয় এনেকুৱা ক্ষেত্ৰতো ব্যৱহাৰ কৰা হয়, যদি কোনো ব্যক্তিৰ হাৰ্টবাৰ্ণৰ সমস্যা হয়, পেট ফুলি উঠে, খাদ্য খাবলৈ মন নাযায়, গেষ্ট্ৰিক হোৱাৰ ফলত মূৰ ঘূৰায়, এনেকুৱা কণ্ডিশ্যনত এই ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো ব্যক্তিৰ হজম শক্তি কম হয়, এচিডৰ পৰিমাণ বাঢ়ি যায়, এনেকুৱা কণ্ডিশ্যনত এই ইনজেকশ্যনটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, ইয়াত থকা ইনজেকশ্যনৰ গুড়ি বা পাউডাৰ আছে আৰু লগতে ষ্টিল ৱাটাৰ এটা আছে, আপোনালোকে মিলাই ব্যৱহাৰ কৰিব। বন্ধুসকল, এই ইনজেকশ্যনটো ইণ্টাৰভিনাছ হিচাপে ব্যৱহাৰ কৰা হয় আৰু ইনজেকশ্যন ব্যৱহাৰ কৰাৰ আগতে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, গেছ, এচিডিটি আদিৰ বাবে এটাকে ইনজেকশ্যন আপোনালোকে দিনত এবাৰ ব্যৱহাৰ কৰিব পাৰিব অথবা আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰিব। বন্ধুসকল, এই পেন আই ভি ইনজেকশ্যনটো বহুতো ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়, পেটত হোৱা যিকোনো ধৰণৰ গেছ নিৰাময় কৰাৰ কাৰণে এই ইনজেকশ্যনটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই পেন আই ভি ইনজেকশ্যনটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ বমিৰ ভাৱ, মূৰ ঘূৰোৱা, স্কিন ৰেডনেছ, এলাৰ্জিৰ ভাৱ, এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্ট দেখা দিয়ে, তেন্তে আপোনালোকে এই পেণ্টোপ্ৰাজল ইনজেকশ্যনটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে, প্লিজ এটা লাইক কৰি দিব আৰু পেন আই ভি ইনজেকশ্যনটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।